Friends, all as the video to my Homer Lokosova seats are Vidhan Sabha seats, some more got also cream. My next video to Rajdeep Roy, Loksabha, Vidhan Porikot, Aru Vidhan Sabha, a homo hock hammer. My next video, oh, Luehim. Kido as the video to my Homer Lokosova seats are Vidhan Sabha seats, some more got also cream. Lokosova seats by Lokosova constituency as a homot sodohon. Then go Vidhan Sabha seats by Vidhan Sabha constituency as a homot. 126 conmorakibo. Vidhan Sabha seats sok ami state legislative assembly seats by constituency bilu kong. To kimana se state legislative assembly constituency seats 126 kon mora rakhibo aru ei lokosabha aru vidhan sabha seats somuh kar kar karone kunbur seat hongrokhon kori rakhaise ei bikhoy ei video tut ami gom pabo parim so video tu apnake ekhalke sabor like aru subscribe korbo na parbo mu channel tu aru ei hongrokhon 2030 loke kora hoise 2021 par 2030 loke kora hoise ei hongrokhon 104 amendment onori 104th amendment of indian constitution or onor joriyote ei hongrokhonor byabostha kora hoise 2030 loke etiaho number 1 karimganj lokosabha constituency tu hoise ahomor 14 khon lokosabha constituency r ekhon aru ei karimganj lokosabha constituency ba seat tu hoise কারখানে সংরক্ষণ কৰি ৰখা হৈছে শিডিউল কাষ্টৰ কাৰণে সংরক্ষণ কৰি ৰখা হৈছে কৰিমগঞ্জ লোকসভা সিটটো শিডিউল কাষ্টৰ কাৰণে সংরক্ষণ কৰি ৰখা হৈছে ইয়াৰ ওপৰিও কৰিমগঞ্জ লোকসভা কনস্টিটিউয়েন্সিৰ অন্তৰ্গত 8খন বিধানসভা সিট বা বিধানসভা কনস্টিটিউয়েন্সি আছে তাৰে ৰাতাবাৰী বিধানসভা সমষ্টিটো বিধানসভা সমষ্টিটো এছচিৰ কাৰণে সংরক্ষণ কৰি ৰখা হৈছে আৰু বাদ বাকি 7খন বিধানসভা সমষ্টি কাৰো কাৰণে সংরক্ষণ কৰি ৰখা হোৱা নাই ए বিধানসভা বুলি কলে আমি এমএলএ হকলক নির্বাচন কৰা এই সমষ্টি সমূহকে বুজু বিধানসভা কনস্টিটিউয়েন্সি বুলি কলে এমএলএ হকলক নির্বাচন কৰে আৰু তেনেকৈ লোকসভা কনস্টিটিউয়েন্সি বুলি কলে এমপি হকলক নির্বাচন কৰা সমষ্টি সমূহ আমি বুজি পাও আৰু এই কৰিমগঞ্জ লোকসভা সমষ্টিৰ বৰ্তমানৰ এমপি হৈছে কৃপানাথ মল্ল আৰু এটা নেক্সট আহি যাও নেক্সট সিলচৰ লোকসভা সমষ্টিটো কাৰ কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই সিলচৰ বৰ্তমানৰ এমপি হৈছে ৰাজদীপ ৰয় আর সিলচৰ লোকসভা সমষ্টি অন্তৰ্গত 7খন বিধানসভা সমষ্টি আছে বা 7খন ষ্টেট লেজিছলেটিভ এসেম্বলি সিট আছে ষ্টেট লেজিছলেটিভ এসেম্বলি সিট সিটস আছে ইয়াৰে ঢলাই বিধানসভা সমষ্টিটো এছচিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে যদিও সিলচৰ লোকসভা সমষ্টিটো কাৰ কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই কিন্তু ইয়াৰ অন্তৰ্গত ঢলাই বিধানসভা সমষ্টিটো এছচিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে মন ৰাখিব তেনেকৈ অটোনমাস ডিষ্ট্ৰিক্ট লোকসভা কনষ্টিটিউয়েন্সি বা অটোনমাস ডিষ্ট্ৰিক্ট বিধান লোকসভা সমষ্টিটো এছটি কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে আৰু ইয়াৰ অন্তৰ্গত 5খন বিধানসভা সমষ্টিও এছটি কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে উভয় ক্ষেত্ৰতে এছটি কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে মন ৰাখিব এটো টোটেলি এছটি কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে এই অটোনমাস ডিষ্ট্ৰিক্ট লোকসভা কনষ্টিটিউয়েন্সিটো আৰু ইয়াৰ অন্তৰ্গত কোনকেইখন ডিষ্ট্ৰিক্ট আহে কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও ডিষ্ট্ৰিক্ট আহে 5খন বিধানসভা সমষ্টিক লৈ গঠিত এই অটোনমাস ডিষ্ট্ৰিক্ট লোকসভা কনষ্টিটিউয়েন্সিটো মন ৰাখিব নেক্সট আছে ধুবুৰী ধুবুৰীটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই ধুবুৰী লোকসভা সমষ্টিটো আৰু ইয়াৰ বৰ্তমানৰ এম পি আছে বদৰুদ্দিন আজমল আৰু ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে আৰু নেক্সট আছে কোকৰাঝাৰ লোকসভা কনষ্টিটিউয়েন্সি বা কোকৰাঝাৰ লোকসভা সমষ্টি এই কোকৰাঝাৰ লোকসভা সমষ্টিটো শিডিউল ট্ৰাইবছ বা এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে আৰু কোকৰাঝাৰৰ বৰ্তমানৰ এম পি হৈছে নবা কুমাৰ চৰণীয়া আৰু তেওঁ ইণ্ডিপেণ্ডেণ্ট দলৰ হয় কোনো বিজেপি বা কংগ্ৰেছৰ নহয় আৰু এই কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে আৰু এই 10খন ষ্টেট লেজিছলেটিভ এছেম্বলিৰ এই 5খন এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে আৰু আন 5খন কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই আৰু এই কোকৰাঝাৰ লোকসভা সমষ্টিয়ে কোকৰাঝাৰ চিৰাং বাক্সা তামোলপুৰ ইত্যাদিক অন্তৰ্ভুক্ত কৰে ডিষ্ট্ৰিক্টক সামৰি আছে নেক্সট বৰপেটা লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই আৰু বৰ্তমানৰ ইয়াৰ মিনিষ্টাৰ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হৈছে আব্দুল খালেক আৰু এই বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে ইয়াৰে অভয়াপুৰী চাউথ বিধানসভা সমষ্টিটো ষ্টেট লেজিছলেটিভ এছেম্বলিটো এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে মন ৰাখিব ইয়াৰ কেৱল এখন বিধানসভা চিট এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত এতিয়া নেক্সট আছে গুৱাহাটী লোকসভা কনষ্টিটিউয়েন্সি বা চিট আৰু এই গুৱাহাটী লোকসভা সমষ্টিৰ এম পি হৈছে কুইনোজা গুৱাহাটী লোকসভা চিট কনষ্টিটিউয়েন্সি বা সমষ্টিৰ এম পি হৈছে কোন কুইনোজা মনত ৰাখিব
আৰু এই গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে। ইয়াৰে দুধনৈ বকো এইকেইটা এছ টি আৰু এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। ইয়াৰে দুখন মানে এখন এছ টি আৰু এখন এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। দুধনৈটো এছ টিৰ কাৰণে আৰু বকোটো এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে, মন ৰাখিব। মানে গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে, তাৰে দুখন এছ টি আৰু এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। নেক্সট আছে মংগলদৈ লোকসভা সমষ্টি। মংগলদৈ লোকসভা সমষ্টিৰ বৰ্তমানৰ এম পি হৈছে দিলীপ শইকীয়া। আৰু এই মংগলদৈ লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে। ইয়াৰে 4খন এছ চিৰ কাৰণে আৰু এখন এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। আৰু এই 4খন বিধানসভা সমষ্টি হৈছে কলাইগাঁও, চিপাঝাৰ, মংগলদৈ আৰু দলগাঁও। এই 4খন বিধানসভা সমষ্টি এছ চিৰ কাৰণে। তেনেকৈ ওদালগুৰিটো এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। ওদালগুৰি বিধানসভা সমষ্টিটো এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে, মনত ৰাখিব। আৰু এই ওদালগুৰি বিধানসভা সমষ্টিটো ওদালগুৰি ডিষ্ট্ৰিক্টতে আছে। তেনেকৈ কলাইগাঁও, চিপাঝাৰ, মংগলদৈ আৰু দলগাঁওটো দৰং ডিষ্ট্ৰিক্টত আছে। আৰু এই মংগলদৈক লৈ কনফিউজ নহ'ব। মংগলদৈ বুলি লোকসভা সমষ্টিও আছে আৰু মংগলদৈ বুলি বিধানসভা সমষ্টিও আছে। একেটা নামতেই বিধানসভা আৰু লোকসভা দুটা সমষ্টি আছে, চ' কনফিউজ নহ'ব। নেক্সট আছে তেজপুৰ লোকসভা সমষ্টি। তেজপুৰ লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই। আৰু ইয়াৰ বৰ্তমানৰ এম পি হৈছে পল্লৱ লোচন দাস। আৰু এই তেজপুৰ লোকসভা সমষ্টিয়ে 9খন বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰি ৰাখে। আৰু এই 9খনৰে এখন লখিমপুৰ ডিষ্ট্ৰিক্টৰো আছে বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰে তেজপুৰ লোকসভা সমষ্টিয়ে। আৰু লখিমপুৰ বুলি বেলেগকৈ পৃথককৈ লোকসভা সমষ্টিও আছে বাৰু, কিন্তু এই লখিমপুৰ ডিষ্ট্ৰিক্টৰ এখন এই তেজপুৰ লোকসভা সমষ্টি অন্তৰ্ভুক্ত কৰে বিধানসভা সমষ্টি। তো নেক্সট আছে নগাঁও লোকসভা সমষ্টি। আৰু এই নগাঁও লোকসভা সমষ্টিৰ বৰ্তমানৰ মিনিষ্ট্ৰী অফ মেম্বাৰ অফ পাৰ্লিমেণ্ট হৈছে প্ৰদ্যুৎ বৰদলৈ। প্ৰদ্যুৎ বৰদলৈ, ইয়াত মই ব্ৰেকেটত বিজেপি বুলি লিখি থৈছোঁ, কিন্তু বিজেপিৰ নহ'ব পাৰে, মই চিয়'ৰ নহয়, হয়তো ভুলতে লিখি থোৱা হ'ল চাগে, কংগ্ৰেছৰ হ'ব লাগে মোৰ মতে, আপোনালোকে কমেণ্টত জনাবচোন। আৰু এই নগাঁও লোকসভা সমষ্টিয়ে 9খন বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰে। ইয়াৰে 2খন বিধানসভা সমষ্টি জাগৰুত আৰু ৰহা, এই দুখন এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে নগাঁও বিধানসভা সমষ্টিৰ লোকসভা সমষ্টিৰ। কিন্তু নগাঁও লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা নাই, কিন্তু ইয়াৰ অন্তৰ্গত 2খন বিধানসভা সমষ্টি এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। আৰু সেই দুখন হৈছে জাগৰুত আৰু ৰহা, মন ৰাখিব। জাগৰুতটো মৰিগাঁৱত আছে আৰু ৰহাটো নগাঁৱত আছে। নেক্সট আছে কলিয়াবৰ। কলিয়াবৰ লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই। আৰু ইয়াৰ বৰ্তমানৰ এম পি হৈছে গৌৰৱ গগৈ। আৰু এই কলিয়াবৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে। আৰু ইয়াৰে দেৰগাঁও বিধানসভা সমষ্টিটো এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। নেক্সট আছে যোৰহাট লোকসভা সমষ্টি। যোৰহাট লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা নাই। তেনেদৰে ইয়াৰ অন্তৰ্গত 10খন বিধানসভা সমষ্টি আছে। আৰু এই 10খন বিধানসভা সমষ্টি ইৰ চিটসমূহো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই। আৰু এই যোৰহাট লোকসভা সমষ্টিৰ বৰ্তমানৰ এম পি হৈছে তপন কুমাৰ গগৈ। এটা নেক্সট আছে ডিব্ৰুগড় লোকসভা সমষ্টি। ডিব্ৰুগড় লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই। লগতে ইয়াৰ অন্তৰ্গত 9খন বিধানসভা সমষ্টিও কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই। আৰু ইয়াৰ বৰ্তমানৰ এম পি হৈছে ৰামেশ্বৰ তেলী। ডিব্ৰুগড় লোকসভা সমষ্টিৰ বৰ্তমানৰ এম পি হৈছে ৰামেশ্বৰ তেলী, মনত ৰাখিব। নেক্সট আছে লখিমপুৰ লোকসভা সমষ্টি। লখিমপুৰ লোকসভা সমষ্টিটো কাৰো কাৰণে সংৰক্ষণ কৰি ৰখা হোৱা নাই, কিন্তু ইয়াৰ অন্তৰ্গত 9খন বিধানসভা সমষ্টি আছে। আৰু ইয়াৰেই এই 9খনৰেই 3খন ছিট এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। এই 3খন হৈছে মাজুলী, জোনাই আৰু ধেমাজি। মাজুলীটো মাজুলী ডিষ্ট্ৰিক্টত আছে, জোনাইটো ধেমাজি ডিষ্ট্ৰিক্টত আছে, আৰু ধেমাজি বুলি বিধানসভা সমষ্টি এখন আছে আৰু সেইটো ধেমাজি ডিষ্ট্ৰিক্টতে আছে। মাজুলী, জোনাই আৰু ধেমাজি এই 3খন বিধানসভা ছিট এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। এইকেইটা কাৰ অন্তৰ্গত? লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত। মানে লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 3খন বিধানসভা ছিট এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। আৰু ইয়াৰ বৰ্তমানৰ এম পি হৈছে প্ৰদান বৰুৱা। লখিমপুৰ লোকসভা সমষ্টিৰ বৰ্তমানৰ এম পি হৈছে প্ৰদান বৰুৱা। আৰু এই লখিমপুৰ লোকসভা সমষ্টিৰত মাজুলী বিধানসভা সমষ্টিটো এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে বুলি মই অলৰেডি ক'লোৱেই। আৰু ইয়াৰ ইলেকশ্যন 2022ত বৰ্তমান হৈ গ'ল আৰু এম এল এ হিচাপে ভুৱন গামে জয়লাভ কৰিছে এই ইলেকশ্যনত। এতিয়া নেক্সট আছে ৰিজাৰ্ভেশ্যন অফ এছ চি এণ্ড এছ টিছ। এছ চি এণ্ড এছ টিছ, এছ চি আৰু এছ টিসকলৰ ৰিজাৰ্ভেশ্যনৰ কথা আলোচনা কৰিম এতিয়া।
অসমত 126খন লোকসভা বিধানসভা সমষ্টি আছে, লোকসভা সমষ্টি 14খন আছে, কিন্তু বিধানসভা সমষ্টি 126খন আছে অসমত। তো 126খন বিধানসভা সমষ্টিৰে 11খন এছ চিৰ কাৰণে আৰু 16খন এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। তো মই ইয়াত এছ চিৰ সংৰক্ষণ এছ চিৰ কাৰণে সংৰক্ষিত বিধানসভা সমষ্টিৰ কথা ইয়াত মই লিখি থৈছোঁ, নামখিনি লিখি থৈছোঁ, আৰু কাৰ অন্তৰ্গত, কোনটো ডিষ্ট্ৰিক্টৰ অন্তৰ্গত আৰু কোনটো লোকসভা সমষ্টিৰ অন্তৰ্গত সেইটো মই ইয়াত লিখি থৈছোঁ, উল্লেখ কৰি থৈছোঁ। চ' প্ৰথমতে মই বিধানসভা সমষ্টিৰ কথা লিখি থৈছোঁ, তাৰপিছত মই ডিষ্ট্ৰিক্টটোৰ কথা লিখি থৈছোঁ, তাৰপিছত মই লোকসভা সমষ্টিটোৰ কথা ইয়াত তিনিটা ভাগত লিখি থৈছোঁ। ত' চাই ল'ব আপোনালোকে। ইয়াত মই এতিয়া বৰ্তমান নামকেইটা কৈ দিছোঁ কোনকেইটা ছিট এছ চিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। সেইকেইটা হৈছে কলাইগাঁও, চিপাঝাৰ, মঙলদৈ, দলগাঁও, ৰাতাবাৰী ইত্যাদি, আপোনালোকে চাই ল'ব। নেক্সট আছে এছ টি সংৰক্ষিত বিধানসভা ছিটসমূহ, 16খন এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। সেই ছিটসমূহ মই এতিয়া কৈ দিছোঁ, হাফলং, বোকাজান, হাওৰাঘাট, ডিফু, বৈঠালাংচু, কোকৰাঝাৰ ৱেষ্ট, কোকৰাঝাৰ ইষ্ট, চিডিলি, বাৰামা, চাপাগুৰি, মাজুলী, ঢকুৱাখানা, ধেমাজি, জোনাই, দুধনৈ, ওদালগুৰি, এই 16খন ছিট বিধানসভা ছিট এছ টিৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে। আৰু এই ছিটসমূহ কোনটো ডিষ্ট্ৰিক্টৰ অন্তৰ্গত মই ইয়াত লিখি থৈছোঁ, আপোনালোকে চাই ল'ব, আৰু কোনটো লোকসভা সমষ্টিৰ অন্তৰ্গত সেইটো মই ইয়াত লিখি থৈছোঁ, আপোনালোকে ভালদৰে চাই ল'ব। আৰু আজি অসম পুলিচৰ এ বি ইউ বিৰ ৰিজাল্ট দিছে, যিসকলে ভাল কৰিছে ৰিজাল্ট তেওঁলোকৰ কংগ্ৰেচুলেশ্যন জনাইছোঁ, আৰু যিসকলৰ বেয়া হৈছে তেওঁলোকক হতাশ নহয়, আগুৱাই যাবলৈ মই অনুৰোধ জনাম। আৰু যিসকলৰ এ বি ইউ বিত, অসম পুলিচৰ এ বি ইউ বিত বেয়া হৈছে, তেওঁলোকে এছ এছ চি জি ডিৰ বৰ্তমান ৰানিং হ'ব, তো তাত ফ'কাছ কৰিবলৈ মই অনুৰোধ জনাম। এছ এছ চি জি ডিৰ ৰানিং 18 তাৰিখৰ পৰা আৰম্ভ হ'ব, তো নৰ্থ ইষ্টৰ অলপ দেৰিকৈ আৰম্ভ হ'ব, তো 22-23 তাৰিখৰ মানৰ পৰা আৰম্ভ হ'ব পাৰে, তো অলপ হ'লেও দেৰিকৈ আৰম্ভ হয় নৰ্থ ইষ্টৰ। চ' এজ এ নৰ্থ ইষ্টিয়ান আপোনালোকে 5 দিনমান হ'লেও আনতকৈও বেছি সময় পাব। চ' এই সময়কণত আপোনালোকে 5 কিলোমিটাৰ কমপ্লিটকৈ ৰানিং কৰি থাকক, কীপ হাৰ্ড ৱৰ্কিং, ডু গুড, থিংক গুড, বি পজিটিভ, আৰু ষ্টে হেলথি, ভালদৰে খোৱা বোৱা কৰিব, জ্বলা পোৰা নাখাব, আৰু কাম ক্ৰোধ লোভৰ পৰা আঁতৰত থাকিব, ছেক্স এংগাৰ আৰু জিলিয়াছনেছৰ পৰা দূৰত থাকিব, নিশ্চয় আপোনালোকে ৰানিং পাছ কৰি যাব, বি পজিটিভ, অল দ্য বেষ্ট।